এতিয়া বানৰ যিটো বৰষুণৰ পানী সোমাইছে তাত আগতকৈ অলপ বেছি হৈছে। আজি মই দেখিছোঁ কিছুমান ঠাইতে আছে আৰিমৰৰ ৰাস্তাটো ডুব গৈছে। বুঢ়াপাৰৰ চাইডৰ আমাৰ হাতী কেম্পৰ পিনেও অলপমান পানী হৈছে তাত, গতিকে এনে ভিতৰত যোৱাটো প্ৰায় অলমষ্ট বন্ধ হৈ যোৱা নিচিনা হৈছে। হয়তো অলপমান বেছি হয়তো পানী হ'লে আমাৰ নাৱৰে যিবিলাক বনকৰ্মী আছে ডিউটি কৰি আছে তেওঁলোকে চলাচল কৰিব পাৰিব, এনে আদাৰৱাইজ গাড়ী লৈ সোমোৱাটো এতিয়া সম্ভৱ নহয় কিছুমান ঠাইত। ন ব্ৰহ্মপুত্ৰ পানী তেনেকুৱা সোমোৱা নাই, এইটো বৰষুণৰ পানীয়ে হয়। দুই এটা আমাৰ যিটো দীঘলু নদীৰ পৰা অলপমান ব্যাকট্ৰেক হৈ আহে সেইখিনি আহিছে, কিন্তু বেছিকৈ হ'ব। বাকীবিলাক ভিতৰৰ পিনে দেখিছোঁ, মই কেৰাচিনৰ পিনে এতিয়া গৈছিলোঁ, মই দেখিছোঁ তাৰ সেইখিনি ডুবিছে যিটো ৰাস্তা আছে। আৰু মইতো ক'লোঁ হুলাল পথলৈকে মই গৈ আছোঁ, কিন্তু যোৱাকালিৰ পৰা হুলাল পথলৈকে যোৱাটো বন্ধ হৈ গৈছে। বুঢ়াপাৰৰ কিছুমান ঠাইত হৈছে পানী, অগৰাতলিৰো আমাৰ যিটো মেইন ৰাস্তা আছে মানে কিং কপৰাৰ পৰা অলপমান আগৰ পৰা তাত পানী হৈছে, মানে মোৱাবাৰী বা যিকেইটা কেম্প আছে আমাৰ ডেৰ ফুট দুফুটলৈকে পানী উঠিছে তাত। কিছুমান পাহাৰৰ পৰাই মই দেখিছোঁ আজি ঘূৰি থাকোঁতে মানে হাতীৰ জাক আহিছে তললৈ, এইটো কাৰ্বি আংলৰ পৰা যিটো আহে লাষ্টগ্ৰীণ আমাৰ যিখিনি ঘাঁহ আছে তাত বিলৰ ওচৰত বুঢ়াপাৰৰ আণ্ডাৰত তাত সোমাইছে কিছুমান, কিন্তু এনে ইয়াত তেনেকুৱা মাইগ্ৰেশ্যন হোৱা নাই। আৰু যোনটো হালদিবাৰীৰ কথা আছে হালদিবাৰী কৰিডৰ এৰিয়াটো, তাতো এইটো হেবিটেট হয় আমাৰ, এইটো একচুৱেলি পাৰ্কৰ ভিতৰৰ এৰিয়া, তাত অহা যোৱা কৰি থাকিব। আৰু বৰষুণ দিয়াৰ লগে লগে ডেফিনেটলি আগৰ পৰা কিছুমান ইঞ্চিডেণ্টছো হৈ থাকে, এতিয়া তেনেকুৱা এইটো নৰ্মেল হেৰি এটা, কিন্তু এইটো নহয় যে বানপানীৰ কাৰণে এনিমেলবিলাক মুভমেণ্ট আৰম্ভ হৈছে এইটো নহয়। নৰ্মেলি বুলি ক'ব লাগিব, এনে মানে আপোনাৰ মই যিটো ঘূৰিছোঁ দুদিন আগতে মই দেখিছোঁ কাঠনিবিলাকত সোমাইছে কিছু, আৰু কিছুমান অলপমান হাইলেঞ্চৰ নিচিনা ঠাই আছে য'ত পানীয়ে পোৱা নাই কিছুমান কাহনিটো তাত আছেগৈ তাত, গতিকে আৰু বাকী এনে বাফেলো বা তেনেকুৱা ধৰণৰ যিবিলাক তৃণভোজী ডাঙৰ এনিমেল আছে হাতীখিনিতো কিছুমান কাঠনি সোমাইছে, আৰু বিলতো পোৱা যায় এইটো দেখা পোৱা যায় ন, মই দেখিছোঁ যাক কিছুমান, তেনেকুৱা বিশেষ হেৰি এটা হোৱা নাই, মুভমেণ্ট হোৱা নাই তেনেকুৱা।